ইমেজ অফ দ্য মিশন। ৰভাৰ প্ৰজ্ঞানে তুলিলে লেণ্ডাৰ বিক্ৰমৰ প্ৰথমখন ফটো। প্ৰজ্ঞানৰ নেভিগেশ্যন কেমেৰাৰে তুলি প্ৰেৰণ কৰা বিক্ৰমৰ ছবিখন ইছৰোই অভিহিত কৰিছে ইমেজ অফ দ্য মিশন হিচাপে। ইমান দিনে লেণ্ডাৰ বিক্ৰমে প্ৰেৰণ কৰিছিল ৰভাৰ প্ৰজ্ঞানৰ ছবি। এইবাৰ প্ৰথমবাৰৰ বাবে প্ৰজ্ঞানে তুলিলে বিক্ৰমৰ ছবি। পৃথিৱীৰ দিনৰ হিচাপত লেণ্ডাৰে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰা সাত দিন। সাত দিনে ৰভাৰ প্ৰজ্ঞানে ধীৰ গতিৰে চন্দ্ৰপৃষ্ঠত বিচৰণ কৰি আছে। আৰু এই সাত দিনত প্ৰথমবাৰলৈ প্ৰজ্ঞানে ফটো তুলিলে। আৰু প্ৰথম ফটোখন তুলিলে প্ৰজ্ঞানক বুকুত বান্ধি চন্দ্ৰপৃষ্ঠলৈ লৈ যোৱা লেণ্ডাৰ বিক্ৰম। লেবৰেটৰী ফৰ ইলেক্ট্ৰ অপ্টিক ছিষ্টেমে চন্দ্ৰযান থ্ৰীৰ বাবে ডেভেলপ কৰা নেভ কেমেৰাৰে প্ৰজ্ঞানে লেণ্ডাৰ বিক্ৰমৰ ফটোখন তুলিছে। ৰভাৰ প্ৰজ্ঞানে ইতিমধ্যে চন্দ্ৰপৃষ্ঠত ছালফাৰ থকাৰ ভাল খবৰো ইছৰোলৈ প্ৰেৰণ কৰিছে। প্ৰজ্ঞানত থকা লিপছ নামৰ যন্ত্ৰটোৱে চন্দ্ৰত ছালফাৰ থকাটো নিশ্চিত কৰিছে। চন্দ্ৰৰ বুকুত ছালফাৰ থকা তথ্যই চন্দ্ৰত জীৱৰ সম্ভাৱনাও অধিকতৰ কৰি তুলিছে, কাৰণ জীৱৰ বাবে ছালফাৰ অতি প্ৰয়োজনীয়। ৰভাৰ প্ৰজ্ঞানে ছালফাৰৰ লগতে এলুমিনিয়াম, কেলছিয়াম, আইৰণ, ক্ৰমিয়াম, টাইটেনিয়াম, মেংগানিজ, ছিলিকন আৰু অক্সিজেন থকাৰো সম্ভেদ দিছে। অৱশ্যে এয়া কোনো নতুন কথা নহয়, এই আটাইবোৰ মৌল চন্দ্ৰত আছে বুলি আগতেই জনা গৈছিল। কেৱল ছালফাৰ থকাটোহে নতুন খবৰ। ৰভাৰ প্ৰজ্ঞানে চন্দ্ৰত হাইড্ৰজেনৰো সন্ধান কৰিছে। চন্দ্ৰযান একে চন্দ্ৰপৃষ্ঠত পানীৰ অৱস্থিতি ধৰা পেলোৱালৈ চাই চন্দ্ৰপৃষ্ঠত হাইড্ৰজেনৰ সন্ধান পোৱাৰো পূৰ্ণ সম্ভাৱনা আছে। নিউজ ডেস্ক ৰিপোৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।